বন্ধুসকল, মই বসন্ত, আপোনালোকৰ মোৰ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ স্বাগতম জানাইছোঁ। আপোনালোকৰ কাৰণে এটা বৰ ভাল খবৰ লৈ আহিছোঁ এই ভিডিঅ'টোত। খবৰটো হৈছে যে 2012 চনত প্ৰথম যি আসাম টেট অনুষ্ঠিত হৈছিল, সেই টেট অনুষ্ঠিত হোৱাৰ পিছত 7 বছৰৰ পিছত 2019 চনত জেনেৰেল টেট অনুষ্ঠিত হৈছিল। অৱশ্যে 2012 চনৰ পিছত স্পেচিয়েল টেট বা মিডিয়াম টেট বা মাদ্ৰাছা টেট এনেধৰণৰ স্পেচিয়েল কেটেগৰী টেট হৈছিলে, যদিও জেনেৰেল টেট 7 বছৰৰ পিছতহে অনুষ্ঠিত হৈছিল। আৰু সেই 7 বছৰ দিন টেট নোহোৱাৰ বাবে বহুতো শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে চৰকাৰী খালী পদত আবেদন কৰিব পৰা নাছিল। আৰু 2020 চনৰ পৰা প্ৰতি বছৰে যিটো জেনেৰেল টেট, আমি চমুকৈ যাক আসাম টেট বুলি চিনি পাওঁ, মানে অসমৰ সকলো DL-ED BA-ED থকা, পঢ়ি থকা বা পাছ কৰি থকা লোকে NCTৰ নৰ্মছ মতে যিটো টেট দিব পাৰে, সেই আসাম টেট প্ৰতি বছৰে অনুষ্ঠিত কৰাৰ সিদ্ধান্ত অসম চৰকাৰে গ্ৰহণ কৰিছে। ইতিমধ্যে ঈশান নিউজ নামৰ এটা সংবাদ প্ৰতিষ্ঠানত এই সম্পৰ্কীয় বাতৰিও শিক্ষা বিভাগৰ উদ্ধৃতি দি প্ৰকাশ হৈছে, বহুতে গমো পাইছে। আৰু এই ক্ষেত্ৰত কুমাৰ বসন্ত আসাম এই চেনেলৰ ফালৰ পৰা আপোনালোকক এইটো স্পষ্টভাৱে জনাই দিলোঁ, কাৰণ বহুতে এইটো কথা জানিব বিচাৰি আছে, সুধি আছে। গতিকে 2019 চনৰ 10 নৱেম্বৰত অনুষ্ঠিত হোৱা টেট পৰীক্ষাত যিসকল অকৃতকাৰ্য হ'ল, সেইসকল হতাশ নহ'ব, পৰৱৰ্তী টেট পৰীক্ষাৰ কাৰণে সাজু হওক। গতিকে এইটোৱে হ'ল ভাল খবৰ, আৰু এই ভাল খবৰটো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক। আৰু আপোনালোকে জানে যে চেণ্ট্ৰেল টেট প্ৰতি বছৰে যিহেতু দুবাৰকৈ হয়, তাৰ বাদেও বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা হৈ থাকে। আৰু আসাম টেট কেতিয়া হ'ব আকৌ, যিহেতু 19 চনত হোৱাৰ পিছত বহুতে ভাবিছে 7 বছৰ পিছতহে হ'ব নেকি, কিন্তু এনে সময়তে শিক্ষা বিভাগৰ এই বিশেষ খবৰটোৱে নিবনুৱা শিক্ষিত যুৱক যুৱতীৰ মাজত আশাৰ সঞ্চাৰ সৃষ্টি কৰিছে। গতিকে ভিডিঅ'টো মূল কথা ইমানেই, খবৰটো যিমান পাৰে শ্বেয়াৰ কৰক যাতে সকলোৱে বুজিব পাৰে। আৰু এইখিনিতে কওঁ, শিক্ষামূলক বিভিন্ন নিৰ্ভৰযোগ্য তথ্য আৰু শেহতীয়া বা বাতৰিৰ বাবে আপোনালোকে ইউটিউবত চাৰ্চ কৰিব কুমাৰ বসন্ত আসাম। আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কিবা কমেণ্ট থাকিলে জনাব। আৰু যদিহে চেনেলটো আগতে ছাবস্ক্ৰাইব নকৰাকৈ আছে, জোল ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং। জয় অসম।